হেৰি যে তোমালোকে জলকীয়া পুৰিছে বোলে বেছি গাখীৰ ধুই দিম নেকি গৰু গাখীৰ ধুই দিম নেকি নহ'লে অলপ গাখীৰ দি দিম গৰু গাখীৰ মম্মী এটা লাষ্ট কাম কৰিবা পুৰা যোচে হাঁহি দিয়াচোন ঠিক আছে পিন্ধি লওক নাই হোৱা এতিয়া এফালে মই ৰিয়ানৰ দেউতাক খাইছো দেই বাপেক আৰু এফালে মাহীয়ে আৰু এফালে মা খুৰীয়েক এইফালে বাপেক মাক এইফালে খুৰীয়েক এয়া বাৰ্থডে বয় চবে পাই গেল হি নহয় যাবা তেল দেই হে মইনা হা নামি দিয়া ৰাস্তা নামি দিবা দেই হেলমেট এটা ৰাখাছে চব উঠি গৈছা তোমালোকে সাগৰ খালি নাই ভাত খানা খালিয়া অৰ্চনা আৰু কি তোমাৰ দিদি আৰু এই কাজল লাগে তাই নহ'লে কা কোনকে ভেজ দেনা তুমি খাইছা না ভাত খাইছা নাচোন মাছ খাইছা ইমান বেয়া পায় দেখা লাগিলে জানো ইমান নাই নহয় এইফালে এনাই আৰু নাতিনীয়েক দুইজনীক এবাৰ মই ভিডিঅ' দেখাই দিছোঁ আপোনালোকক আশীৰ্বাদ কৰি দিছে আৰু মোক আশীৰ্বাদ নকয় নেকি মোক আশীৰ্বাদ নকয় নেকি আশীৰ্বাদ নকয় নেকি কৈছে আশীৰ্বাদ নকয় নেকি কৈছে আৰু
ইয়াতো চিনি পাইছে আমাৰ মানুহগৰাকী আৰু এইফালে এইফালে ইটি আমাৰ ফুল খালি দে মোক ভিনি বুলি মাতে মোক ভিনি বুলি কয় আৰু ইয়াক খোলালি মমি তুমি কি মাঘিলিটা হয় কৈ দিয়ক আকৌ ক্ষমা খাবি ভিডিঅ' হৈ গৈছে দেখোন ফটো আহিবলৈ ফটো মাৰিবলৈ পোহৰ দিছে